এভৰিৱান আমি এতিয়া আহিছোঁ ডগছ চাবলৈ তো এয়া মই বহুত দিন ভিডিঅ' তেনেকৈ দিয়া নাছিলোঁ কাৰণ মোৰ কলেজ ষ্টাৰ্ট হৈছিলে কলেজলৈ গৈ আছিলোঁ আৰু সেয়াই আৰু এতিয়া আজি ছানডে' তো আমি ওলাই আহিছোঁ আৰু এতিয়া আহিছোঁ ডগছ চাবলৈ তো সেয়া ব'লক আপোনালোকক দেখাওঁ বতৰটো ভাল নহয় কিন্তু বৰষুণ তিতিব লাগিলে জমিব আৰু এইজনী আমাৰ হাৰিয়াৰ নিচিনা কি মাহীহঁতৰ ঘৰত যে আছিলে যে মাই গড মাইটো ইমান ডাঙৰ দিয়কচোন মৰমৰ লগত ডগীবোৰ আমাৰ জেনিকো লৈ আহিব পাৰিলে এইটো চাওক না my god. Hi. Really sorry for that. Come right on. Oh, neguda even okay. Oh my, iman cute. Kolegal. So ইয়াতে ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইফালে আৰু ইয়াত বেলেগ প্ৰডাক্টবোৰ আছে মই ভালকৈ নাজানো কাৰণ আমাৰ জেনিক ইমানকৈ খোৱা লগোৱা নাছিলোঁ আৰু ইয়াত দেখিছেনে ডগীবোৰ মই বহুত ভয় লাগিছে পুৰা দাৱানি আছে মানে ইয়ে দেখো এইবোৰ প্ৰাইজবোৰ এনেকৈ থৈ দিছে আৰু সেই ইয়াত আৰু তাত ডগীবোৰৰ এপিৰিয়েঞ্চ চাব আৰু চাই মেলি কিবা পইণ্ট দিছে আৰু ইমান ভালকৈ নাজানো আমি চাৰ্টিফিকেট দিব ট্ৰফি দিব আৰু এইটো চাওক শুই আছে ইয়াৰ ভাগৰ লাগিলে ইউ মাই গড ইমান ভয় পাদুৰি নেমটো কি না like to judge your dog once more and you are requested to take the dog to ring number 2. Ring number 2. Oh. Please everybody move away from ring number 2. Boxer. No. Okay. আমি শিখা পাইছি তোমার নাথাকে আহে নে বেলেগ আছে না কামুৰিব নেকি নাকাম যাবা এটা বাচ্চা নিচিনাই দিছে আলিও আহা বাচ্চা মোক বেয়া পাইছা বা মাতিছে নহয় যোৱা বা ওচৰলৈ যোৱা বেয়া পাইছা নি একদম জুজাৰু তাৰমানে সৰু নিজে মৰি যাব এপিৰিয়েঞ্চ চাই আছে নেকি ইয়াৰ পৰাই চিলেক্ট কৰিব ন মানে
আনলাকি চানডে দিনটো ওলাই আহিবলৈ পাওঁ আৰু সেইটোতো মানে বৰষুণ তো ৰিজাল্ট এনেও 5টা বজালৈকে আছে আমাৰতো হোষ্টেল 5টা বজাত বন্ধ কৰি দিয়ে তো আমি ইয়াৰ পৰা ওলাই দিলোঁ আৰু কিবা এটা খাম তাৰপাছত আকৌ হোষ্টেল যাবগৈ লাগিব কাৰণ বৰষুণ দিছে ব'লক তিতিলে জমিব আৰু ডাঙৰকৈ বৰষুণ দিলে আনলাকি মানুহ সেয়া বৰষুণ দি আছে আৰু এতিয়া আমি ডাঙৰ ছাতি এটা দেখিছোঁ আৰু ছাতিৰ তলত ফুচকা দি আছে এতিয়া আমি ফুচকা খাওঁ মইতো ফুচকা খোৱা নাই সেইখন JB কলেজ সেই দেখিব চাগে কিমান খাবি মই বেছি নোৱাৰোঁ প্ৰথমে 10 টকা দিয়ক এতিয়া আমি এয়া দেখিছোঁ ন অকলশৰীয়া ৰাস্তা কোনো নাই ছাতিটো তলাই দিছোঁ এয়া নাই পাছফালে নাই আগফালে মানুহ আৰু আমি দুজনী ছোৱালী ছাতিৰ তলত এয়া খোজকাঢ়ি গৈ আছোঁ বৰষুণত চকুন মিল ৰহা হে চকুন কেনেকুৱা অকৱাৰ্ড লাগিছে না ৰাতিপুৱা 5টা বজাত নহয় সন্ধিয়া 5টা বজাত লাগিছে মানে 2:35 নহয় কিবা পাইছে 2:24 তেনেকুৱা কিবা এটা হৈছে আৰু এতিয়া মানে আমাৰ বহুত ভোক লাগিছে আৰু पैसा नहीं है हाथ पे पर खाने के लिए आ गया और कौन है ये लोग कहाँ से आते हैं অলপ বজাৰ কৰিব আছে তো যাওঁ বলক তো এই বাৰিষাৰ বৰষুণত তিতি বোলে এখেত বাইদেউ ৰিলচ বনায় তেওঁ বোলে বহুত ট্ৰেজেডি হৈছে মই গোটেই চুলি বৰবাদ কৰি দিছে মোৰ ছাতিয়ে খুচি আৰু এইটো মই ল'লোঁ বাতি কাৰণ মই হোষ্টেলত ভাজি বহুত কম দিয়ে সেইকাৰণে নতুন বাতি টান কৰি লৈছোঁ এইবাৰ থাকি আহিলে আকৌ ভাল ৰাস্তাটো ভাল ৰাস্তাটো বেয়া ৰাস্তা হয় তো এই আমাৰ এটা বাতি কিনিলোঁ কাৰণ মোক হোষ্টেলত বহুত কম ভাজি দিয়ে ভাবিছিলোঁ ডাঙৰ বাতি আনিম ডাঙৰকৈ মানে এগালকৈ ভাজি পাম আৰু কিন্তু এতিয়া মই বহুত সৰু বাতি এটা পালোঁ আৰু এইটোকে লৈ এতিয়া কাম চলাব লাগিব বিহুত ঘৰলৈ গ'লে আনিব লাগিব ডাঙৰ বাতি এটা ৰ বনাইছোঁ ৰিলচ বনাই বোলে এতিয়া আমি আহিলোঁ এয়া স্মাৰ্ট পইণ্ট আৰু ইয়াতে অলপ খানা বজাৰ কৰিম আৰু চাব নেকি আমাৰ হোষ্টেলখন সেইখন আমাৰ হোষ্টেল একদম বেক চাইডটো হোষ্টেলৰ আৰু এতিয়া এইটো হোষ্টেলৰ বেক চাইডে আছে এখন স্মাৰ্ট পইণ্ট আৰু ইয়াতে অলপ বজাৰ কৰি লওঁ অলপ ভিতৰলৈ যাওঁ চলো কাহা চলেগে মাস্ক নেচেচাৰী তো মাস্ক পিন্ধি লৈছোঁ আৰু এতিয়া বস্তু কিনিম চব না গোটেই বৰষুণ দি দিলে আৰু তাৰমানে গোটেই বৰষুণ একদম বৰষুণৰ বতৰত মইনা নুঠে মটৰত হৈ গৈছে আৰু মটৰো নাই উঠিবলৈ আৰু এতিয়া আহিলোঁ আৰবানত ভাবিছোঁ বতৰটোৱে ডিমাণ্ড কৰিছে যেতিয়া মেগী খোৱা যাওক 2টা মেগী অৰ্ডাৰ দিছোঁ আৰু এতিয়া মনত পৰিছে যে কাপোৰ ধুই থৈ আহিছিলোঁ কালিলৈকে মানডে কলেজ আছে আৰু এতিয়া বৰষুণত গোটেই কাপোৰ শাকত দি থাকিলে আৰু শুকায়ো চ' চেড দুখ ভৰি জিন্দগী আৰু এয়া দেখিছেনে বেয়া চেলফি লোৱাত ব্যস্ত বাইদেউ আৰু এয়া বহি আছোঁ দিবকে খামকৈ দিয়াই নাই দুখ ভৰি জিন্দগী আমাৰ এয়া খানা আহি গ'ল স্মাইল প্লিজ मेरी मैगी खाओ আকৌ 2 मिनट में तेरा मैगी तैयार তাই মেগী বনাই আনিছে দেখিছানে আৰু এতিয়া আমি এখন ডাঙৰ কেৰাহীত মেগী খাম ৱাও গৰম কৰা এয়া আমাৰ ফটো তোলা হেক্স এনিবডি নিড আইডিয়া কণ্টেক্ট হাৰ চাওঁ কেনেকৈ মই আকৌ দেখাই দে ৱাও এয়া দেখিছে লাইটৰ ইফেক্ট আছে ফটো মাৰিবা দেই এয়া দেখিছে ৱাও চাওঁ তোমাৰ ভৰিটো পেৰটো ৱাও তো এয়া আমি ফটো ছেশ্যন কৰি আছোঁ আৰু মোৰ অৱস্থাটো চাওক ৱাও নাইচলি ফুল যে এনেকৈ উঠাবও নোৱাৰি এনেকৈও নোৱাৰি মাৰ তো এতিয়া হোষ্টেল পালোহি এয়া কাপোৰ ভৰাই লৈছোঁ আৰু এতিয়া যাওঁ ওপৰলৈ ক'ত মেলিম আৰু তো ইয়াতে ব্লগটো শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভাল পালে তো বাই